Hi everyone, ki khobor hokolure bohut din blog dia nai bohute message kori ase kiyo blog dia nai bohute gomu pai iman busy thoka karone ma dibo pora nai aru aji blog tu kebadinor mix eta blog hoy bohut din koibo pora naslu je blog aru aji blog tu ma misikok prothomote okoman parkot khela bole lui aisu bazar le goluge karon horu hura bazar kete man asile kahi eta aru tar pasot aji mane heri market ekhon bohe ghoro jorte he market khoto po bazar koilu aru Soxon, it was a kibuliko pineapple to Keneke, Katana, Matikotaliman, Tunike Kate, or Logote, Ekete, Omitakai, Bohut Palpai, Omita Lolemo, Omitakai, Ekipare, Beapo, Meneg, Domi Beapo, Ekete, Bohut Palpai, or Delhibu, Omitaketa, Aru Tasty Hoy. I'm Horlikitam, Bozaruku, or Yaro, hey, do that? And I am to Bohut Dam, looking for Habodo Tasty Hoy. Yeah, Missy, Kula, Semene, Hibula, Fuska, how was that? Clear Fuska, and a car. Not to be what I give. তুমি ঘৰতে থাকিবা ইয়া আমাৰ ঘৰত সবতকৈ বেছি ফুসকা হোৱা কেপাসিটি কা আছে সব কেপাসিটি নহয় এটো বেলেগ ধন টেংকি হয় ফুসকা আৰু এখন হে মার্কেট খন আমাৰ তাতকে অকণ বেলেগ বহুত ভিৰ ভাৰ হয় মানুহ বেছি যে দিল্লী গুটে ভিৰ লাগি থাকে কিবা এটা বস্তু হাই এভৰিওয়ান দিল্লীত ইমান বেছি গৰম পৰিছে মোৰ ড্রাই স্কিন খনো অইলি টাইপ হৈ গৈছে গে লগতে ডাল আৰু অকণ অকণ ব্রেক আউটো হৈ গৈছে বুঝছ টিশু এখনে দি মই নিজে মুহাৰি আছিল ভাবি ভিডিঅটো দেখাই দিও অকণ অকণ অইল এনেকে উলাবলে স্টার্ট হৈ গৈছে সো মই ভাবিলো স্কিন খন অকণ কেয়াৰ লোৱা যাওক আৰু মই ইউজ কৰিছো মামা আৰ্থৰ মুলতানি মিট্টি ফেস ওয়াশ আৰু ফেস পেকটো এটো হৈছে মামা আৰ্থৰ মুলতানি মিট্টি ফেস ওয়াশটো আৰু ইয়াত আছে গুডনেছ অফ মুলতানি মিট্টি যিটো আমাৰ স্কিনৰ কাৰণে বহুত ভাল হয় লগতে ইয়াত আছে গুডনেছ অফ এক্সেস অইল এবজৰ্পশনৰ আমাৰ স্কিনখন ড্রাই নকৰাকে এই ফেস ওয়াশটো ইনফিউজ হৈছে গুডনেছ অফ মুলতানি মিট্টি এণ্ড বালগেৰিয়ান ৰোজেছ যিটোৱে কন্ট্ৰোল কৰে এক্সট্ৰা অইল আৰু একনি কন্ট্ৰোল কৰাত লগতে স্কিনৰ হাইড্ৰেশ্যন আৰু ইভেন টোনটোকো প্ৰমোট কৰে আৰু এটো এটা নন ড্রাইং ফৰ্মুলা হয় যিটো ডে টু ডে লাইফত সদায় ইউজ কৰিব পাৰে বিকজ এটো Safe certified hoy, mane etu toxins free hoy. Aru etu hoise mama arthor multani mitti face mask jitu ready to use aru easily mane use korbo pari jitu hectic days bor kane best hoy. Mama arthor bostu bor parabens aru harmful chemicals ekwe na thake aru he kane moi bhal pao. So links kini moi description te di disu. Aji next dina khon hoy ekhetaru misik nai ghorot herile go therapy lobo mur okol je gatu bhal lasile mane aji no ke badino pa bhal no hoy. আৰু একে যাবগে বুলি মুক কলে বহুত দিন মুভি সোৱা নাই সো মুভি এখন যাব আহিলু আৰু মিছিকে এফলে খোৱা বস্তু ঠাণ্ডা লগাই আছে আৰু ফাইনালি হি নিজে বিচাৰি থকা বস্তুটো পাই গল যেটো হৈছে পপকর্ন আৰু আমাৰ মুভি স্টার্ট হৈ গল মিছিকে ফুটবল লৈছে এটা মিছি ফুটবল লৈছে একে যাবলে এদিনে দুদিনহে আছে হে কাৰণে মই নিজৰ ফালৰ পৰা দুটা টি-শার্ট গিফট কৰিলু কাৰণ নিজে মানুহতে নিজৰ কাৰণে একোৱেই নিকিনে এখানে দুটামান গিফটি পঠালো আৰু ইয়াৰ ফুড কোর্টখনতে আমি মিছিকে চাওমিনা আইচক্রিম খালে আৰু আমি দুটাই নহয় বিৰিয়ানি খালো কাৰণ আমাৰ বিৰিয়ানি খাবলৈ বহুত মন গৈ আছিলে আৰু আমাৰ ঘৰ একদম সন্মুখতে এখন মানে এনেকা বেডশ্বীট বা এনেকা কাপোৰৰ এখন হোলসেল আছে যিখনে মই কেতিয়াও নাযায় একে আহিলে সদায় মোক কিনি দি থৈ যায় আৰু এটা বস্তু চাওক এটা বস্তুটো ফার্স্ট দামটো চাওক কিমান হয় 35 ৰুপিস ওপৰত চাওক কি লিখা আছে বানানা লিফ ফ্রেজ বানানা লিফ হ্যাঁ মিছিকেও দেখি হাঁহিছে এনেকুৱা বানানা লিপ্স আমাৰ অসমত কিমান এনেকুৱা বানানা লিপ্স পৰি থাকে ঘৰে চৰে চবতে পৰি থাকে এনেকুৱা বানানা লিপ্স এইখনৰ দাম 35 টকা মিছি অ মিছি মিছি মই গুৱাহাটী যাওঁগে নাযাবা গুৱাহাটী মই গুৱাহাটী যাওঁগে ক'ত তুমি নে যাওঁ মই যাওঁগে পাপা যায়গে পাপা কৈছে এটা ওকে নে যাওঁ মই নে গো ইয়াতে থাকা গুৱাহাটী নে যাওঁ ইয়াতে থাকি বেছিকে বুজাই নাথাকি বাপ সব আমনি কৰিব কোন
papa doctor chole jay ma aimge robo ma doctor chole jay ma doctor so pa aimge he doctor chole jay papa aro so jabo lebo toffee khaba aji chips khaba nai hobo hobo ma jao de mise bike koile papa toffee lo ahibo ma toffee lo aimge papa toffee anibo I'm going to go to the house. I'm going to go to the pen. Yeah, it's a hit. Oh, I'm going to go to the house. I'm going to go to আৰু এপলে মই কোন ওয়াটারমেলন জুস বনাই আছো আৰু এটো আগাৰো মিনি ব্লেন্ডাৰ টু ইউজ কৰিছো আপোনালোক বহুতে মই খুধি আছিল এটো কেনে কোৱা হয় এটো বহুত ইজি টু ইউজ হয় আৰু কম জায়গাতে হৈ যায় মিসিকক বাহিৰে বাহিৰে মই থেৰাপি পা নহয় উছৰ মল টুলে আকো লৈ আহিলু কাৰণ মই মিসিকলে এজু স্কেটছ লব লাগে আৰু মিসিক ইয়াত থকা সাইকেলখন ইমানে পছন্দ হৈছে না মই পৰাহাতেনটো কিনি দিলু হেতেন কিন্তু লৈ যাবলৈ দিগদাৰ যে আৰু বজাৰ হ'গ লগতে ঘৰৰ বজাৰ কিটা মানু ললু আৰু ৰোডত ঘূৰি ঘূৰি মই অৱস্থাটো সকছুন কেনেকুৱা হৈ গৈছে কিন্তু উপায় নাই মানে ইয়াত ৰোডতে ঘূৰি ফুৰিব লাগে আৰু ৰোডটো আমাৰতকে বহুত সুকা ৰোড হয় আৰু এখিনি আমাৰ বজাৰ আৰু এতিয়া আমি গৈ আছো ঘৰলৈ ঘৰ একদম উছৰতে হয় কিন্তু ৰিক্সাবোৰে মলপা উঠিলে না বহুত বেছি বেছি টকা লয় মানে আৰু তা দুদিনৰ পাছত মিসিক সাৰু আহিলে স্কেটিংৰ ক্লাছ দিবলৈ মই ঘৰলৈ মাতিলোঁ কাৰণ মোৰ গাটো বহুত বেয়া হৈ আছে মানে দুদিনমানৰ পৰা সাংঘাটিক হাই ফিভাৰ মোৰ মানে হাই ফিভাৰ পূৰা মাথা কামোৰণি গা বিষ সেইকাৰণে মই ছাৰক ক'লোঁ কি আপুনি ঘৰলৈ গুচি আহক এনেও ছাৰে প্ৰথমতে মোক কৈছিলে প্ৰথমকেইদিন মই ঘৰত ট্ৰেইনিং দিম যেতিয়া তাৰ ভৰিকেইটা ষ্টেবল হৈ যাব তাৰপাছতহে মই তাক পাৰ্ক বা বাহিৰলৈ লৈ যাম এটা পৰিলে গা বেয়াতি মুনি চাইড মানে বা কণ্টিনিউয়াছ মোৰ জ্বৰ হৈ আছে তাৰপিছত মিছিকৰ ক্লাছ মই এদিন মিছ কৰিলোঁ শনিবাৰে মিছিকৰ ক্লাছবোৰ মিছ কৰি সেইদিনাখনতে শ্বপিং কৰি আহিছিলোঁ ন শ্বপিং কৰা ৰাতি মোৰ সাংঘাতিক জ্বৰ মানে মই বুজিব পৰা নাই কি হৈছে মোৰ তাৰপিছত জ্বৰটো আজিহে কম তিনি চাৰিদিন জ্বৰো থাকিলে আৰু আজি অকণমান কমিছে কিন্তু আজি মোৰ মাতটো ভাগি গ'ল আৰু লগতে টেষ্টো কৰালোঁ ডেংগু মেলেৰিয়া তাৰপিছত কিবা কিবি টেষ্ট দিছিলে ডক্টৰে কাৰণ ইয়াত দেলহিত ডেংগুটো বহুত বেছি হৈ আছে মানে সেইকাৰণে সেই টেষ্টখিনিও দিছিলে আৰু মই ভাবিছোঁ আৰু দেলহিৰ পৰা মই যামগৈ চাগে তিনিমাহ হ'ল মানে নোৱাৰিছোঁ আৰু কাৰণ মেণ্টেল ব্ৰেকডাউনো হয় এটা মানে আৰু এনেকুৱা গা বেয়া হৈ থাকিলে ন আপুনি নোৱাৰে মানে ফেমিলিৰ পৰা দূৰত কোনো নাই বহুত দিগদাৰ ইয়াত যোন যোন দেলহিত থাকে সেনেকৈ ল'ৰা ছোৱালী লৈ পেলাই সবৰে ঘৰ কোনোবা নহয় কোনোবা ঘৰৰ পৰা থাকে কিন্তু মোৰ সুবিধা নাই মাহঁতৰো সুবিধা নাই হাজবেণ্ডৰো চাকৰিৰ কাৰণে সুবিধা নাই চ' অকণমানটো মেণ্টেল ছাপৰ্ট এটা দৰকাৰ হয় ন মোৰ সেইটো একদম কমি গৈছে পাই থাকিলোঁ আৰু যিমান দিন পাওঁ থাকিলোঁ কিন্তু এই গা বেয়াটোৱে মোক অকণমান হেৰি কৰি দিলে কিন্তু উপায় নাই জ্বৰটো কমিছে কিন্তু গাটো গোটেইটো বিহালী হৈ আছে বহুত বিহালী আৰু বহুত দিন ভিডিঅ' দিব পৰা নাই কাৰণ দেলহিত থাকিলে পচিবল নহয় ইফালৰ পৰা সিফালে ইফালৰ পৰা সিফালে ঘূৰি ফুৰোঁ যে একদমেই পচিবল নহয় কি মই ভিডিঅ' বনাওঁ ধৈৰ্যটোও নাই ইমান গৰম গোটেইখন পলিউশ্যন অৱস্থা বেয়া ভালো আৰু গৰমটো বহুত বেছি আমাৰ তাতকৈ ৱেডাৰটো বেয়া লাগিছে আৰু এতিয়া ৰাতিপুৱা 8:30 হৈ গ'ল মিছিক শুই উঠাই নাই তাৰ আজিও ক্লাছ আছে মইতো এটা এদিনত 3টা ক্লাছ মিছ কৰিলোঁ তো আজি মই মিছ নকৰোঁ চাগে 3টা নহয় 4টামান ক্লাছ মিছ কৰিলোঁ খুব চেচন আছিলে সেইদিনাখন চ' আজি মিছ নকৰোঁ চাগে মই আজি মই যাম যাম জ্বৰটো নাই যে কিন্তু ভাল লাগিছে এইখিনি সাংঘাতিক জ্বৰ হৈ আছিলে মোৰ আৰু ইয়াত দেলহিত অহাৰ পৰা মোৰ হেল্থৰো প্ৰব্লেম কিছুমান বাঢ়ি গ'ল কাৰণ বাহিৰৰ খানা খাওঁ ন ঘৰত বনাবলৈ সময় নাথাকে
So how about Misikor? Almost Misikor problem is in Asile or communication to Asile. But he to take off only question. Because Sarate ko se hi is about timing on. But like problem naile jabhi kosi inta ko inta hi ko. Aro online therapy, speech therapy di di muli ko se taake khapta hore din dogu. So he to kani moi hi aro speech therapy ki manhu log kotha bata tweeta kete manhu log aro kol kotha bata do lagye. Aro yaad tha kile to karu kunu nae karu ko kotha badi ko kono ko di di bohot bahal kare Hindi hoy na. India ko bhaiya aur location hi tu bhaiya ki ekko gomne paye Hindi koish tu. So jao ro bohtu melu aur aji blog ra din sake bohot din mane bosoro bohol ma blog dia nai. Kintu ma Guwahati jobs regular blog dia apnalok promise koi.